জন্ম 2001 মোৰ দেউতা এজন শিক্ষক আছিল কোনোদিন অভাৱ বুজি পোৱা নাছিল হঠাৎ দেউতাৰ দৰমহা নোহোৱা গ'ল আৰু গোটেই ঘৰখন অভাৱে ভৰি পৰিল কি খাম কি পাম কেনেকৈ জীৱনটো পাৰ কৰিম কেনেকৈ পঢ়াব আমাক সকলো যেন চিন্তাই ভৰি পৰিছে তথাপিও যেন হাৰ মনা নাই আমি সকলো ক্ষেত্ৰতে আমাক আগুৱাই লৈ গৈছে মই সৰুৰে পৰাই বহুত অকলশৰীয়া আছিলোঁ মানুহবিলাক মোৰ পৰা আঁতৰি আঁতৰি গৈছিলে কিয় নাজানো আৰু লাহে লাহে মই ডাঙৰ হৈ আহিলোঁ আৰু এটা দুটাকে যিমান নিচা আছিলে মই চব খাবলৈ ল'লোঁ চব নিচা খাবলৈ ল'লোঁ মই আৰু নিচা খাই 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 নিচাই মোৰ এদিন জীৱনটোৱে লৈ গুচি গ'ল গাঁওখন পানীৰে বুৰি আছে চাৰিওফালে দুৰ্গা পূজাৰ সময় মা পাপাই ভাইটিক লৈ পূজাৰ কাপোৰ কিনিব মই গৈছিলোঁ মুখ লৈছা কিন্তু মই পিছে পিছে গৈ ৰামপুৰৰ চুকত ৰখি আছিলোঁ ৰাস্তাৰে যিটো ৰাস্তাৰে পানী পৰি আছে মা বাবা যেতিয়া উভতি হৈ মোকো নাৱত একেলগে লৈ পাপাই হেভি ড্ৰিংক কৰাৰ বাবে পানীত পৰি পানীৰ মেটেকা আৰু চেলাইৰ কাৰণে তেখেতে যিমানে হাত ভৰি চলাই সিমানেই বেছি ফচি উঠে মই কোনোমতে ছাইডৰ পৰা গৈ চৰিডাল আনি পাপাক নাৱত থৈ গ'লোঁ তেখেতে মই চব শুনি মোৰ তই তোৰ কাৰণে চব 2020 চনৰ কথা বেছি বছৰ হোৱা নাই যেতিয়া সকলোবোৰ বন্ধ হৈ গৈছিলে মই মানসিকভাৱে এনেকৈ ভাঙি পৰিছিলোঁ যে মই নিজকে বুজিব নোৱাৰা হৈছিলোঁ এটা দিন পাৰ কৰিবলৈ মই কষ্ট পাইছিলোঁ সদায় যেন এখন যুদ্ধ মই পাৰ কৰিব লাগে ভগৱান এজন সম্বন্ধীয় দাদা আছিল সি আচলতে বহুত ড্ৰিংক কৰিছিল তাক ডক্টৰে কৈছিল ড্ৰিংক তোমাৰ স্বাস্থ্যৰ বাবে হানিকাৰক কিন্তু সি ডক্টৰৰ কথা মনা নাছিল অৰ্থাৎ এদিন সি এক বেলেগ পৰ্যায়লৈ গুচি গৈছিল প্ৰগতিৰ ডক্টৰে কৈছিল যে এইজনক ডিব্ৰুগড়লৈ শ্বিফ্ট কৰিব লাগিব আৰু তেওঁ ডিব্ৰুগড়লৈ শ্বিফ্ট কৰা হৈছিল মই আৰু মোৰ মামা এদিন জংঘললৈ গৈছিলোঁ বহুত আন্ধাৰ মামাৰ হাতত এটা চোকা অস্ত্ৰ সেইদিনা মামা বহুত খং কৰিছিল কিন্তু মই সৰুতে বহুত অকলশৰীয়া আছিলোঁ
Emang Tuhan terima sangat pas malam. A B C D E F G. Rồi. Keyboard.
তিনিটা গাৰু এটা দীঘল বলটো দিয়াচোন বলটো এটা কুঁৱা বহুত ডাঙৰ কুঁৱা এটা গাৰু তিনিটা গাৰু কৈছিলো যে দীঘল গাৰুটো কুঁৱাটোৰ সন্মুখত মানে দুখন বিছনা আছিলে বিছনাখন জইন কৰি দিলো এখন বিছনা হৈ গ'ল সেই বিছনা দুখনৰ বলটো দিয়াচোন বিছনা দুখনৰ সেই বিছনা দুখনৰ মাজৰ জইনটো আছিল যে তাতে লেপটপটো তাতে এটা মস্ত ডাঙৰ কুঁৱাটোত পানী নাই পানী নথকা কুঁৱা কুঁৱাটোত বহুত দীঘল চুলিৰ কাৰণে গোটেই কুঁৱাটো দেখিবলৈ কলা হৈ গৈছে মানে আন্ধাৰ হৈ গৈছে আন্ধাৰলে মোৰ বৰ ভয় লাগে মানে 7 মাহতে জন্ম যে মাহঁতে ভাবিছিলে মই কিজনী জীয়াই নাথাকিম তাৰ কাৰণে এন্ধাৰ কোঠা এটাত সোমোৱাই থৈ দিছিলে চাহ খাব লওক এন্ধাৰ কোঠালিটোত এখন আঁঠুৱা দি মোক তাতে শুৱাই থৈছিলে যেতিয়া মোৰ বহুত পিয়াহ লাগে খুব কান্দো একদম আমনি কৰি দিওঁ নেপেৰাকে কান্দি মাহঁতৰ খং উঠাই দিওঁ তাৰ পাছত খঙতে বলটো দিয়াচোন মানে চেলাইনটো শেষ হ'ব হৈছে কি জান বৰ বিষাইছে দিয়াচোন
দিয়াচোন বলটো দিয়াচোন মোৰ বহুত জোৰে তলত লাগিছে বলটো দিয়াচোন দিয়াচোন তলত কৰিবলৈ গ'লো নহয় তাত কুমুদটোত দেখিছোঁ বহুত চুলি কুমুদটোৰ ভিতৰত ইমান চুলি কুমুদটো আন্ধাৰ হৈ গ'ল আন্ধাৰত মোৰ বৰ ভয় লাগে চাহ 1 লিটাৰ খাওঁ ৰাতিপুৱা নাখালে বহুত মূৰ বিষায় এখন দেশত এজন ৰজা আছিল কি আছিল ৰজা আছিল ৰজাজনৰ নাম ৰজা লিয়ে ৰজাজনৰ আকৌ 3জনী ছোৱালী আছিল কি হ'ল কিয় আহিছ ইয়াত দিয়াৰ সময়ত মোক বেছি কৰি নাছিলি সৰুজনীকে দিছিলি যা একো নাই মোৰ যা যা বুজিছো নহয় ঐ কিয় আহিছ ইয়ালে কি লাগে তোক গলি নে মোক কিমান দিছিলি সেইকেইজনীকে দিছিলি যা গলি নে হেই যা গলি নে গলি না কি লাগে তোক এতিয়া কি লাগে বাকি দুজনী জিয়াৰ আছে নহয় ইহঁতৰ ওচৰত নাযাওঁ কিয় লাজ নাই তোৰ মোক আৰু এটা তোৰ পৰা একো নালাগে এবাৰ যা যা বুলি কৈছো নাই ইয়াৰ পৰা যা ওলাই যা ইয়াৰ পৰা খালি যা হ'ব আহিলি চোৱা
Open device, 9 days, maybe you're my soul, you're my Baba voice. Open device, 9 days, maybe you're my soul, you're my voice. Open device. Oh. মৰতি আৰু সময় নাপালি হে এই ডাঙৰজনী বিয়াটি এটাইছোহে এতিয়া আকৌ তই শান্তি হ'ব নাপালি বাপেৰৰ মূৰটো চুপাবলৈ আহিলি তই মৰতি এই খেতিৰ ভৰপূৰ সময়খিনিতে তই শান্তি হ'ব পালি তই বাপেৰৰ মূৰটো চুবালি তই কেনে যে ঈশ্বৰে মোৰ কথা নুশুনিলে এজনী ছোৱালীহে বোলো পাঁচজনীকে ছোৱালী বিয়া দি মোৰ কি অৱস্থা হৈছে মইহে গম পাওঁ তই ইমান নচলে আৰু তোক দুনদুনি গাভৰু হ'বলৈহে পালে এদিন তাইৰ স্কুলৰ বাটত আগভেটি থিয় হ'ল এজাত চেঙেলীয়া তৰা আনকালে দুনক অকলে পালে তৰাবোৰে পিচিঙি কৰে চকু টিপিয়াই জোকায় সিদিনা সিহঁতৰ কোনোবা এটাই গান এটা গালে ৰয়া ৰয়া লাগিল তাতে জগৰ ডাৱৰৰ পৰা দুটুপাল কেনেবাকৈ তাইৰ ডিঙিত পৰিছিল হবলা দুটা তৰা মাতাল হৈ তাইৰ বুকুৰ আচল কঁপালে পাহাৰটোৰ চুকটোতে ভেজা দি বৃদ্ধ আকাশে উচুকি উঠিলে পিছে কাৰ কথা কোনে মাজ নিশা জোনৰ জৰায়ুৰ কলা দাগটো যেতিয়া জিলিকি উঠিল তাই তাকৈ ধৰ্মোৱা হ'ল সকলো নীলা নক্ষত্ৰ নগ্ন জীৱনৰ তলত পৰি ৰ'ল এখন ভগ্ন হৃদয় নগ্ন জীৱনৰ তলত পৰি ৰ'ল এখন ভগ্ন হৃদয় তেতিয়া নৈৰো নৰিয়া তোমাক খবৰটো দিবলৈ ঘাটত নাছিল কোনো নাৱৰীয়া
যাবলৈ ডান্স অকলে যাব পাৰে ইমান পাপ কি বিয়ে সহ্য কৰিব পাৰে মোৰ আলোচনাৰ সফলতা ও অদূৰত দুৰ্যোধন তুমি ৰাজ ৰাজা আৰু মই তুমি শত জীবিত ভাষাৰ জ্যেষ্ঠ আৰু মই শত প্ৰেতাত্মাৰ কনিষ্ঠ তোমাতে মোতে ইমান প্ৰভেদ অথচ ইমান আপোন তুমি মোৰ মৰমৰ ভাগিন মই তোমাৰ বুদ্ধিত এটা চেনেহৰ মাত কৰিম আৰু বেছি পৰ নাই দিগন্ত পথাৰী লহ লহ জীৱন অগ্নিজ্যোতি এটি দুটি কৰি পচন্দ যায় কাৰো ভাগ্য নাই তাক নিবাৰণ কৰে কাৰো ভাগ্য নাই তাক নিৰ্বাচন কৰে তোমাৰ কাপোৰবোৰৰ গোন্ধ পালে কেতিয়াবা মনটো ভাল লাগি যায় জানা কেতিয়াবা মোৰ কি হ'বলৈ মন যায় জানানে এজনী ৰাজহাঁহ হ'বলৈ মোৰ মোৰ চাৰিওফালে মোৰ পোৱালিবোৰ ঘূৰি ফুৰিব আৰু মই সিহঁতক তদাৰক কৰিম মৰাৰ পৃথিৱীত তেজৰ আৰ্মি এটা তুমি আহে দুটা তুমি আহে এটা ধান নিয়ে এটা ধান আহে ধানৰ দামত তেজপিয়াৰ ৰণস্থলী তেজপিয়াৰ বংশনালৈ কিমান বাকী আৰু কিমান বাকী তেজপিয়াৰ বংশনালৈ কিমান বাকী আৰু আৰু কিমান বাকী তেজপিয়াৰ বংশনালৈ আৰু কিমান বাকী তেজপিয়াৰ বংশনালৈ আৰু আৰু কিমান বাকী তেজপিয়াৰ বংশনালৈ আৰু কিমান বাকী তেজপিয়াৰ বংশনালৈ আৰু কিমান বাকী তেজপিয়াৰ বংশনালৈ আৰু কিমান বাকী ৰাতিখন অকলে অকলে ইয়াত কেলে গান গাই আছো
মই তোক কৈছো লাহে আহি নাথাকিবি বুলি কেলা আহি থাক হা কেলা আহি থাক বল বল ঘৰলৈ যাবি বল ঘৰত গৈ কথা পাতিম গধূলি বহুত হৈ আহিছে বল বল যাওঁ বল ঘৰলৈ বল যাওঁ বল মই ইয়াত কিবা এটা অনুভৱ কৰিছো কিবা এটা আছে ইয়াত তহঁতৰ দেউতা আহিছিল নহয় অলপ আগত মোৰ লগত নাচিছিল মই গান গাইছিলো তেওঁলোকে নাচিছিল আৰু তেওঁলোকে যেতিয়া নাচিছিল মই গান গাইছিলো ঐ তয়ো গাচোন তই যদি গাও তয়ো দেউতাক দেখা পাবি দেউতাই যে সৰুতে তহঁতক ভয় খুৱাবলৈ গানটো গাইছিল এই ৰাতি মা মোলে চা কি আছে ইয়াত একো নাই এইটো মৰি খালি হয় সেইটো মৰি খালি এইটো মৰি খালি সেইটো মৰি খালি এইবোৰ চব মৰি খালি আৰু ইয়াত কি আছে ইয়াত একো নাই মোৰ ঘৰলৈ যাওঁগে ইয়াত একো নাই মা আছে ইয়াত তোৰ দেউতা আছে মই গান গাইছিলো তেওঁ নাচিছিল অলপ আগত দেউতাৰ লগত ঢেৰ মানুহ আহিছিল নহয় সিহঁতে নাচিছিল গাইছিল ঢেৰ ফূৰ্তি কৰিছিল মা এই দেউতা ঢুকোৱাৰ পিছৰে পৰা তোৰ মোৰটো কিবা খেলি মেলি হৈ আছে তই বুজি পোৱা নাই তোৰ লগত কি হৈছে তই চা তই এই দেউতাক খুব ভাল পাইছিলি ন তই নহয় ন ভাল পাইছিলি যে দেউতাক যে খুব ভাল পাইছিলি সেইকাৰণে তোৰ মনটোৱে এই দেউতা ঢুকোৱা এসপ্তাহ হোৱাৰ পিছতো দেউতা মৃত্যুক মানি ল'ব পৰা নাই তই এতিয়াও ভাবি আছ যে দেউতা তোৰ আশে পাশে ঘূৰি ফুৰিছে বুলি তোৰ চব তোৰ মনৰ বেমাৰ বল ঘৰলৈ যাওঁ বল ঘৰলৈ যাবি মই জানো দেউতা যে মৰিলে মই মানিও লৈছো কিন্তু মানুহজনে মোক বাৰে বাৰে কৈ গৈছিল মৰাৰ পাছতো বোলে মোৰ লগতে থাকিব মই যেতিয়া কাষত বিচাৰিম তেতিয়া বোলে মই তেওঁক কাষতে পাম সেইকাৰণেতো পাইছো দেউতা ইয়াতে আছে অলপ আগত মোৰ লগতে আছিল নহয় তই ঘৰলৈ যা মই নাযাওঁ ইয়াৰ পৰা যা হ'ব দে মা তই ইয়াতে থাকিবি কিন্তু আজি নহয় পিছত ময়ো থাকিম তোৰ লগত আজি আমি ডাক্তৰৰ ওচৰলৈ যাওঁগে বল তোক আজি ডাক্তৰে মাতিছিলে নহয় তই চাবি ডাক্তৰ ঔষধ খাই থাকিলে তই একেবাৰে ভাল পাই যাবি বল ঘৰলৈ যাওঁগে বল বল কেলে বুজি নাপাওঁ তই বল ঘৰলৈ যাবি কি অকল আমি কৈছো বল ঘৰলৈ যাবি যিটো বাপেৰে মোক কোনোদিনে এৰি নাথাকিলে এতিয়া মৰিলে বুলি আমাক এৰি থাকে নেকি ঐ মা শুন সেই আৰু এটা কথা নহয় ভণ্টি আহি আছে নহয় ভণ্টি আহি আছে ষ্টেচনলৈ আনিবলৈ যাব লাগিব তাই দেউতা ঢুকোতে ন আহিবলৈ নাপালে এতিয়া তাই কিবা এটা কৰি এই ট্ৰেইনখনত উঠি ঘৰলৈ আহি আছে আৰু তাই আহি পাই যদি তোক এনেকে দেখে তাই কিমান কষ্ট পাব বল ঘৰলৈ যাওঁগে বল তাইক আনিবলৈ যাব লাগিব কেলে বলি আমি কৈ আছো ঘৰলৈ যাওঁগে যাবি কিমান পাছে পাছে ঘূৰি মই মা মোৰ কি একো কাম বন নাই উঠ তই এটা কথা ভালকে বুজি ল মা শুন তোৰ মানুহটো মানে মোৰ দেউতা এই পৃথিৱীখনত নাই তেওঁ মৰিলে চা এইটো তই য'ত থিয় হৈ আছ এয়া আমাৰ দেউতাৰ মৰি খালি তেওঁৰ যেতিয়া শৰীৰটো ইয়াত জ্বলাইছিলো তেওঁ শৰীৰটো জ্বলোৱাৰ পিছত এইবোৰ কলা কলা এই ছাইবিলাক সৃষ্টি হৈছে চা এয়া আমাৰ দেউতাৰ শৰীৰৰ পৰা সৃষ্টি হোৱা ছাই গম পাইছনে তেওঁ নাই তেওঁ মৰিলে আৰু উঠ তই কি
কি ভাবিছ হা ইয়াত এইবিলাক নাচ গান কৰি থাকিলে দেউতা কি ঘূৰি আহিব হে ঘূৰি আহিব মানুহটো জীয়াই থাকোঁতেনে গোটেই টাইমখিনি খেচাই থাকিলি হে গালি পাৰি থাকিলি এতিয়া এইবিলাক ভেকু ভাওনা কৰি দেখাবলৈ আহিছ চব তোৰ মনৰ ভিতৰতে ঘটিছে বল ঘৰলৈ যাবি আহ বল আহ আহ মই নুশুনো আহ ঘৰলৈ যাবি আহ বল আৰু মোৰ মানুহটো আমি আমাক বুজি পাওঁ মানুহটোৱে নিজতকৈ বেছি মোক ভাল পাইছিল মোতকেও বেছি তহঁত দুটাক ভাল পাইছিল আমি যেতিয়া ৰাতি শুবলৈ যাওঁ মানুহটোৱে মোক সদায় সোধে ইহঁতে বাৰু ফোন কৰিছিল নে খোৱা বোৱা কৰিলে নে মই এনেই কওঁ অঁ ফোন কৰিছিল নহয় খোৱা বোৱাও কৰিলে মানুহটোৱে কেনেকৈ জানো গম পায় মই মিছাকে কৈছোঁ বুলি গম পায় মোক টিপে হাঁহি ইফালে মোক কৰি শুই থাকে সেই মুহূৰ্তত যদি তহঁতে ফোন এটা কৰিলিহেঁতেন মানুহটোৱে কেতিয়াবা ফোনটো হাতত লৈ চাই কয় ইহঁতলৈ বাৰু ফোন এটাকে কৰোঁ নেকি মই কওঁ মানে মই ক'বলৈ নাপাওঁ মানুহটোৱে ফোনটো কৰে মই নোকোৱাৰ আগতে ফোনটো কাটি থৈ দিয়ে তাৰপাছত অঁ আলহী আমাৰ ঘৰলৈ যেতিয়া আলহী আহে তেতিয়া মানুহটোৱে তহঁত দুটাৰ কথাকে কৈ মানুহৰ আগত পাৰ নোপোৱা হৈ যায় মানুহবোৰে আমাক ইমান কয় আপোনালোক কিন্তু বৰ সফল মাক বাপেক দেই আপোনালোকৰ ল'ৰা ছোৱালী হ'লে ভাল কাম কৰিছে ভাল চহৰত আছে ভাল কথা শিকিছে তহঁত বিজি থাক আমিবোৰৰ কামত ধৰো গোটেই গাঁওখনৰ মানুহটোৱে তহঁত দুটাৰ কথা কৈ বুকু ফিন্দাই ঘূৰি ফুৰে কিন্তু তহঁতে যেতিয়া ঘৰলৈ আহ মানুহটোৱে তহঁতৰ লগত কথা এষাৰ পাতিবলৈকে সংকোচ কৰে কাৰণ তহঁতৰ মুখৰ শব্দবোৰৰ লগত আমাৰ মুখৰ শব্দবোৰ যে কিবা নিমিলা হৈ যায় মানুহটোৱে ইমান কয় মোক হেৰি আমি বাৰু ইহঁতৰ সৰু বৰ গোটেই কথাবোৰ কিয় শুনিব নোৱাৰো সিহঁতৰ মনৰ কথাবোৰৰ বুজ বাৰু মই কিয় ল'ব নোৱাৰো আমি কিবা ভুল কৰিলো নেকি একো নকওঁ তহঁত ডাঙৰ মানুহ হৈ গলি ডাঙৰ চহৰত থাক ভাল কথা শিকিছ হ'ব দে মা এতিয়া এইবিলাক কথা কৈ একো লাভ নাই বল ঘৰলৈ যাবি বল বল দেউতাৰে এনেকে কয় নহয় মই যেতিয়া তহঁতৰ টানকে ক'বলৈ লওঁ দেউতাৰে কয় এই ইহঁতক এতিয়া ভাল স্কুল ভাল কলেজত নপঢ়ালেহে হ'ব পঢ়ো বুলি ক'লে আমি নিজৰ গাঁওখনতে স্কুলখন অফিচটো কলেজখন পাতি ল'ব নোৱাৰো হ'ব দিয়া আমি তিনিটা আছো নহয় তিনিটা কেলে তুমি মই আৰু আমাৰ সেই টিভিটো আকৌ আমি জানো তহঁতৰ কাৰণে একো কৰা নাই মা কৰিছ ভাল ঘৰ দিছ দামী গাড়ীত তুলি লৈ ঘূৰাই ফুৰিছ অসুখ বিসুখ হ'লে ডাঙৰ মেডিকেললৈ নি চিকিৎসাও কৰিছ আৰু বিহুৱে সংক্ৰান্তিয়ে নতুন কাপোৰ দি সেৱা কৰি মান ধৰিছ আমাক ভাল ঘৰ নালাগে আমাক দামী গাড়ীত তুলি লৈ ঘূৰাই ফুৰিব নালাগে আমাক বেমাৰ হ'লে ডাঙৰ মেডিকেলত নি চিকিৎসা কৰিব নালাগে যেতিয়া তহঁতৰ মুখখন চাবলৈ মন যায় তহঁতৰ মুখখন চাবলৈ পাব লাগে যেতিয়া তহঁতৰ মাতষাৰ শুনিবলৈ মন যায় মাতষাৰ শুনিব পাব লাগে যেতিয়া তহঁতৰ মুখখন চাবলৈ মন যায় মুখখন চাবলৈ পাব লাগে যেতিয়া তহঁতৰ মাতষাৰ শুনিবলৈ মন যায় মাতষাৰ শুনিবলৈ পাব লাগে যেতিয়া তহঁতৰ মুখখন চাবলৈ মন যায় মুখখন চাবলৈ পাব লাগে যেতিয়া তহঁতৰ মাতষাৰ শুনিবলৈ মন যায় মাতষাৰ শুনিবলৈ পাব লাগে যেতিয়া তহঁতৰ মুখখন চাবলৈ মন যায় মুখখন চাবলৈ পাব লাগে যেতিয়া তহঁতৰ